হসা ফালপার প্রথমে হাহিবলৈ শিকায়, তার পিছত কান্দিবলৈ আর শেষত বাস্তবতার সঙ্গে যুঁজিবলৈ শিকায়। শঙ্করী এৰি যোৱা মানুহ হয়তো কেতিয়াবা ঘূৰাই পোৱা যায়, কিন্তু সময়ৰ লগত সলনি হৈ যোৱা মানুহ ঘূৰাই পোৱাটো বহুতে টান। যিজন আঁতৰি গ'ল তেওঁৰ কাৰণে কেতিয়াও নাকান্দিবা, আৰু যি তোমাৰ লগত আছে তেওঁক কেতিয়াও কান্দিব নিদিবা। কিছুমান মানুহৰ ফটো গেলাৰীত নাথাকিলেও হৃদয়ত থাকি যায়, আৰু সেই ফটো হাজাৰ চেষ্টা কৰিও উলিয়াই পেলাব নোৱাৰি। তোমাক হেৰুৱাইছো সঁচা, কিন্তু তোমাক এতিয়ালৈ পাহৰিব পৰা নাই, আৰু পাহৰিব যে নোৱাৰো। কষ্টৰ মাজত জীয়াই থকাটো যে কিমান যন্ত্ৰণাদায়ক কেৱল সেইসকলে বুজি পায় যিসকলে সীমাহীন কষ্ট হৃদয়ত থৈ মানুহৰ আগত হাঁহি থাকে।